হাই ফ্ৰেণ্ডছ, আসামিজ টুনলৈ মই নিতু আপোনালোকক স্বাগতম জনালোঁ। আজিৰ ব্লগটোত মই জুৰ ভিতৰতনো কি কি দেখিলোঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আৰু ইয়াৰ আগৰ ব্লগটোত মই কেনেদৰে জুলৈ গৈছিলোঁ আৰু আমি কি কি কৰিলোঁ সেইখিনি অলৰেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁৱে। এইফালেদি হাইৱেৰ পৰা গেট পাৰ হৈ আহি লেফ্ট ছাইডে টিকেট কৰিব লাগিব, টিকেট অনলাইনো কৰিব পাৰি। তাৰপিছত মেইন গেটেদি সোমাই গৈ এইখিনিতে এনেকৈ এখন মেপ অঁকা আছে আৰু এই মেপখনত কোনফালে গ'লে আপোনালোকে কোনটো এনিমেল চাব পাৰে সেইখিনি ধুনীয়াকৈ ইয়াত বুজাই দিয়া আছে। এতিয়া সোমায়ে লেফ্ট ছাইডতে পাব এইটো ব্লেক মংকিটো, আৰু ই বহুত চিঞৰি থাকে। গোটেই চিৰিয়াখানা মানে ই একদম কঁপাই থাকে, ইয়াৰ মাতটো বহুত বেছি ডাঙৰ। তাৰপিছত এফালে ৰাইট ছাইডে এখন পাৰ্ক আছে, ইয়াতে বহিব পাৰে, সৰু ল'ৰা ছোৱালীয়ে খেলা ধূলা কৰিব পাৰে। আৰু এফালেদি আগুৱাই গৈ থাকিলে আৰু বহুত কিবা কিবি দেখিবলৈ পাব। আহকচোন, আপোনালোকে মোৰ লগতে চাই থাকক। এয়া অলপ দূৰ আগুৱাই আহি পেলাই দেখিবলৈ পালোঁ জিৰাফ। কিন্তু দুখৰ খবৰ যে জিৰাফকেইটা আমি দেখি আহিলোঁ, কিন্তু দুদিনমান হৈছে নিউজত পালোঁ যে ইয়াৰে এটা জিৰাফ হেনো ঢুকালে। আৰু ইয়াতে আছে কাছ, বহুত বুঢ়া কাছ এইকেইটা, কেইবাটাও আছিলে। আৰু ইয়াত বহুতকেইটা প্ৰজাতিৰ চৰাই আছিলে, আমি যিখিনি নামহে শুনিছোঁ, আগতে দেখা নাই, তেনেকুৱা বহুত প্ৰকাৰৰ চৰাই দেখিবলৈ পালোঁ। গোটেইখিনি নামবিলাক মই পাহৰি গৈছোঁ। এইখিনিতে বহুত হৰিণা আছে। আৰু এইটো এটা ভালুক,
এটো চাইহে মোৰ বেছি ভাল লাগিল, খুব ধুনীয়াকৈ দেখা পালোঁ আৰু একদম ধুনীয়াকৈ বেচাৰাটো ৰ'দ লৈ শুই আছিলে। আৰু দুটামান ভালুক সেইফালে তলত সোমাই আছিলে। আৰু এইবাৰ আমি দেখিলোঁ লায়ন, দুটা লায়ন আৰু আমাৰ ফালে একদম তেলেকা তেলেককৈ চাই আছিলে। এতিয়াই আহি যেন ধৰিবহি। আৰু ফাইনেলি আমি দেখিলোঁ বনৰ ৰজা, মানে মেইন বাঘ। সেয়া দুটা আছে, এটা বগা বাঘ আৰু এইটো মেইনটো, আৰু এটা আছিলে সিফালে, সি আঁৰত থাকিলে। এই বস্তুটোলে কিন্তু বিৰাট ভয় লাগে। এয়া ইমু, ইমু চৰাই, ইমু চৰাইও কেইবাটাও আছিলে। আৰু এফালে এয়া একগালমান হৰিণা একদম গৰু চৰা দি চৰি আছে। এয়া দুটা ঘৰিয়াল একদম ৰ'দ লৈ আছে আৰু পানীটো আছে কেইটামান। ঘৰিয়াল কেইবাটাও আছে বাৰু। আৰু এতিয়া আমি আহিছোঁ সৰ্প হাউচ, মানে সাপৰ ঘৰলৈ এতিয়া আমি সোমাই আহিছোঁ। আৰু ইয়াতো একদম প্ৰকাণ্ড প্ৰকাণ্ড অস্কৰ, ফেটি, এনেকুৱা বহুত ধৰণৰ সাপ আছিলে। এয়া আছিল জুৰ ভিতৰখন। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। নতুনকৈ যদি কোনোবাই চাই আছে মোৰ চেনেলটো তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব।